দেশবাসীৰ বাবে এটা ভাল খবৰ কাৰণ এছিয়ান ফেন্সিং চেম্পিয়নশ্বিপত ভাৰতে ৰচিলে ইতিহাস প্ৰথমবাৰৰ বাবে এই প্ৰতিযোগিতাত ভাৰতৰ পদক লাভ মহিলা শাখাত ভৱানী দেৱীয়ে অৰ্জন কৰিলে ব্ৰঞ্জৰ পদক চীনৰ উক্সিত অনুষ্ঠিত হৈছিল এছিয়ান ফেন্সিং চেম্পিয়নশ্বিপ ছেমিফাইনেলত থমকিলেও ভৱানীয়ে দেশলৈ কঢ়িয়ালে গৈ ইয়াৰ পূৰ্বে ভাৰতে ফেন্সিঙত লাভ কৰা নাছিল পদক ভৱানী দেৱীৰ সফলতাত গৌৰৱান্বিত দেশবাসী